এইবাৰৰ পৰা চাবি কাৰোৱে দুখ যাতনা নাথাকে। তয়ো ভালকৈয়ে নাচিবলৈ পাবি। যদিহে কিবা হয়, তোৰ কিবা হলে সঁচাকৈ মৰি যাম। কলিজাত লগাই দিম জুই। তই দুখে পালে নিজকে মাৰি চাম। গোসাঁই ঘৰৰ সপোনত চুই লখিমী গোসাঁই ঘৰৰ সপোনত লক্ষী পথাৰৰ লখিমী ভনীতি তই নকৰি বিহু। এইবাৰ শুনিছো স্বৰ্গদেৱ ঈশ্বৰে নচুৱাইহে এৰিব তোক। লক্ষী পথাৰৰ লখিমী ভনীতি তই নকৰি বিহু। এইবাৰ চাবিচোন সঁচাই আঁতৰিব ৰাইজৰ যাতনা দুখ। সেয়ে দুই পৰিয়া মই বীৰ লাচিত শৰাই ঘাটতে আছো হিৰৈ। কমতা পৰিয়া মই এই বীৰ চিলাৰাই বাধা বিঘিনি কোনেও দিদি থৈ। তোৰ সন্মুখৰ সতৰুৰ বাধা জুই নিমিষতে নাকিবলে। জাতিটো সুখেৰে থাকিবলে দে। জাতিদ্ৰোহী যদি আছে কোনোবা তাকো বুজাই বঢ়াই লৈ ভাল কৰিলে। বুজাই বঢ়াই লৈ ভাল কৰিলে। গোটেই অসমখনেই দেখোন তাহানিৰে পৰা শ্বহীদৰ কেঁচা তেজেৰে মাটি ৰঙা কৰা ৰঙামুৱা বীৰৰ ৰাঙলী পথাৰ। ৰঙামুৱা চোতাল পালেহি মান। জামুগুৰি চাপৰিত গীৰ্জনী মাৰিছে চিঞৰত ফাটিছে গান। চিঞৰত ফাটিছে গান। কত যে ঘাট প্ৰতিঘাত, কত যে সংঘাত, কত যে বাদ প্ৰতিবাদ, কত যে বিবাদ বিঘাত বঞ্চনা দুখ যান্ত্ৰণা লঘু লাঞ্ছনা। জাতিটোৰ দেখোন নুগুচাই হ'ল তাহানিৰে পৰা। ইয়াত ভাষাৰ বাবেও লাগিছিল যে শ্বহীদ। থিয় হৈ কথা কলেই দিলে বিপৰীত। মই মুজাম্মিল হক। অসমৰ সেই যে প্ৰথম ভাষা আন্দোলন মনত পৰেনে? আৰু মই কলম পৰিয়া অনিল বৰা। ইয়াত অসমীয়াৰ মুখৰ মাথা ৰাখিবলৈতো বহুতৰ সতে সংগ্ৰাম কৰোঁতে আমাৰ ৰক্তেৰেই পখালিছিলো আইৰ চৰণ। ইয়াত ভাষাৰ বাবেও লাগিছিল যে শ্বহীদ। থিয় হৈ কথা কলেই হিতে বিপৰীত। দেশৰ বাবেই কত হ'ল যে শ্বহীদ। তেজৰ বুৰঞ্জী নহয় বহু দূৰতীত। আৰু মই যে কনকলতা, গহপুৰৰ কনকলতা। সেই যে ব্ৰিটিছৰ ভাৰত ত্যাগ আন্দোলনত মনত পৰেনে? মোকনো কিয় পাহৰা? ময়ো যে বৰহমপুৰৰ ভোগেশ্বৰী ফুকননী। কি তোৰো তেজেৰে ফাকু খেলিছিল সেই নৃত্যইহঁতে? মই মুকুন্দ কাকতি, মই মদন বৰ্মন, মই ৰৌতাৰাম বড়ো, মই গুমধৰ কোঁৱৰ। দেশৰ ফাঁচি কাঠত মই মণিৰাম দেৱান, মই কুশল কোঁৱৰ, মই পিয়লি ফুকন। দেশৰ ফাঁচি কাঠত আমিয়ে ওলমিছিলো। আমি সেই তাহানিৰে পৰা আমাৰ আত্মাই আজিও নীৰৱে শুব পৰা নাই।
পৰিছে মনত দুলীয়া জানৰ সেই তিৰাশীৰ কথা পৰিছে মনত আজি পৰিছে মনত বিমোৰ আকাশ জ্যোতি দিন দুপৰত পঢ়াশালী এৰি গ'ল সিও কালত বুকু ভেদি বননিত ঢলি পৰিলত কাৰ হিয়া গলিছিল সেই কান্দনত বিমোৰ আকাশ জ্যোতি দিন দুপৰত অকালতে মৰহিল কাৰ যে ভুলত বুকু ভেদি খড়গেশ্বৰ ঢলি পৰিলত কেঁচা মাটি জ্বলিছিল ভৱানীপুৰত সেই দুসময়ত শত শত শ্বহীদৰ আত্মাৰ বিননি নুশুনি আছিল কোন সেই দেশখনত সেই ভয়াল দিনত ঘৰে ঘৰে বান্ধিছিল ব্যথাৰ বন্ধনী কত চাকি জ্বলিছিল পদূলি মুখত সেই দুসময়ত শ্বহীদৰ সপোনত ধনীতি মনিকা সৌসিদিনা যে কি হ'ল কাক পথাৰত আন দহৰে লগত তোৰ দহৰে লগত বোলো ধনীতি মনিকা জান ব্ৰিটিছেও বধিছিল বহু নিৰীহ সেই পথৰু ঘাটত জান বহু নিৰীহ তোর দুখ কি দুর্দশা ভুগে থিয় হই কথা তোলে কারুবার ক্ষতি কি হিংসা বিদ্বেষত স্বজাতির তেজ নোলালে বোলো ভনীতি মনিকা আজি বতাহতো জ্বলে জুই তই নহলত ধুমুহায়ো দিলে গৈ মেঘ নামিলত আজি সেউজী পাহাৰৰ প্ৰতিধ্বনি শুনি কাৰ হিয়াত নথে দুখ বিননি পাহাৰীয়া ভূমিপুত্ৰ ভাই ভনীৰ হলে জানো লাগে ভাল আলৈ আথানি আজি বাৰে বৰণীয়া জাতি কৃষ্টি মোৰ বিনন্দিয়া এই অসম ভূমি চৌতি তলীয়া ভূমিপুত্ৰ ভাই ভনীৰ দেখিতো নালাগে ভাল আলৈ আথানি বিপদ বিঘিনি সেউজী পাতৰ কোহ মেলিব জানো লক্ষ্মীহঁতৰ কোমল হাতৰ পৰশ নাপালে ইয়াত মাদল মৃদং ঢোল বাজিব জানো যুগ্নহঁতৰ মুখত ৰং মনৰ হাঁহি নহলে বোলো ভনীতি লখিমীয় কাৰ ঘৰতে থাকিম নো জাতি নহলে কত ভৰি ৰাখিম নো মাতি নহলে কাৰ ঘৰতে থাকিম নো জাতি নহলে কত ভৰি ৰাখিম নো মাতি নহলে কাৰ ঘৰতে থাকিম নো জাতি নহলে গুঞ্জন বৎসলৈ